ৰাজ্য চৰকাৰৰ কৰ্মচাৰীসকলৰ বাবে সুখবৰ আনিলে ৰাজ্যিক কেবিনেটে ৰাজ্য চৰকাৰৰ কৰ্মচাৰীৰ আপোন ঘৰ আঁচনিৰ অধীনত ঋণৰ পৰিমাণ ত্ৰিছ লাখ টকালৈ বঢ়োৱা হৈছে পূৰ্বে এই আঁচনিৰ বাবে পোন্ধৰ লাখ টকাৰ ঋণ লাভ কৰিছিলে কৰ্মচাৰীসকলে ঋণৰ এক শতাংশকৈ সুদ আদায় দিব চৰকাৰে এতিয়ালৈ সাতত্ৰিশ হাজাৰ দুশ সাতসত্তৰগৰাকী কৰ্মচাৰীয়ে পাঁচ হাজাৰ ছশ তেষষ্ঠি কোটি টকাৰ ঋণ লোৱা বুলি অৱগত কৰোৱা হৈছে অসম চৰকাৰৰ কৰ্মচাৰীসকলে আপোন ঘৰ আঁচনিত লোৱা লোনৰ পৰিমাণ পাঁচ হাজাৰ ছশ তেষষ্ঠি কোটি টকা আৰু ইয়াতে যি ইণ্টাৰেষ্ট ছাববেনশ্যন আছিলে সেইটো পাঁচশ ছয়ান্নব্বৈ কোটি টকা অসম চৰকাৰে তেওঁলোকৰ সিতাৰ্থে দিছে এইবাৰ লোনৰ যিটো থ্ৰেছল ফিফটিন লাখ আছিল তাক বঢ়াই আজি কেবিনেটে থাৰ্টি লাখ কৰিছে আৰু ইণ্টাৰেষ্ট ছাববেনশ্যন বিছ বছৰৰ কাৰণে ওৱান পাৰ্চেণ্ট যিসকল অসম চৰকাৰৰ কৰ্মচাৰী মহিলা কৰ্মচাৰী হয় তেওঁলোকে যদি এটা সন্তান থাকে আৰু এবছৰীয়া কম এবছৰতকৈ কম বয়সৰ কোনো সন্তান তেওঁলোকে যদি এডপ্ট কৰে তেনেহ'লে এটা এডপশ্যনৰ কাৰণে এডপশ্যন কেয়াৰ লীভ এটা তেওঁলোকে লাভ কৰিব সেইটো এশ আশী দিনৰ যে আমাৰ ষ্টেট আছাম ষ্টেট এগ্ৰিকালচাৰ মাৰ্কেটিং বৰ্ড যি আছিল সেই বোৰ্ডখন ছেল্ফ ছাষ্টেইনেবল স্বনিৰ্ভৰশীল হ'ব নোৱাৰাৰ পৰিপ্ৰেক্ষিতত তাত কৰ্মৰত যিসকল কৰ্মচাৰী আছিল তেওঁলোকে নিয়মীয়াকৈ দৰমহা আদি নোপোৱাৰ এটা পৰিৱেশ দুহেজাৰ বিছ চনৰ পৰা হৈছে তাৰ পৰিপ্ৰেক্ষিতত অসম চৰকাৰে আজি সিদ্ধান্ত গ্ৰহণ কৰে ইয়াত যি নিয়মীয়া ছশ বাৰগৰাকী নিয়মীয়া কৰ্মচাৰী আছিল তেওঁলোকক ভি আৰ এছ ভলণ্টেয়াৰী ৰিটায়াৰমেণ্ট স্কীমত তেওঁলোকক অন্তৰ্ভুক্ত কৰিছে আৰু তেওঁলোকক ভলণ্টেয়াৰী ৰিটায়াৰমেণ্ট অফাৰ কৰা হৈছে কণ্ট্ৰেকচুৱেল আছিলে এশ সাতচল্লিশগৰাকী আৰু এই কনট্ৰেকচুৱেলসকলকো তেওঁলোককো ভি আৰ এছ অফাৰ কৰা হৈছে ষোল্লগৰাকী ফিক্স পেড আছিল তেওঁলোককো ভি আৰ এছ অফাৰ কৰা হৈছে যিসকল ছশ বাৰগৰাকী মানে নিয়মীয়া কৰ্মচাৰী আছিল তেওঁলোকৰ কাৰণে ভি আৰ এছ কেলকুলেশ্যন কৰি পোৱা গৈছে এশ ত্ৰিছ কোটি টকা ব্যয় হ'ব এশ ত্ৰিছ কোটি টকাত অসম চৰকাৰে অনুমোদন জনাইছে তাৰোপৰি তেওঁলোকৰ প্ৰতি এটা গুড উইল জেচাৰ হিচাপে আৰু টেন পাৰ্চেণ্ট যিটো ভি আৰ এছ তেওঁলোকৰ কেলকুলেশ্যন এমাউণ্ট হ'ব তাৰ ওপৰত আৰু টেন পাৰ্চেণ্ট দিয়াৰ কাৰণেও কেবিনেটে সিদ্ধান্ত কৰিছে হিচাপ কৰি চালে দেখা যায় বিশৰ পৰা পঁচিছ লাখ টকা এই তেওঁলোকে ছশ বাৰগৰাকী নিয়মীয়া কৰ্মচাৰী তেওঁলোকৰ আছাম ষ্টেট এগ্ৰিকালচাৰেল মাৰ্কেটিং বৰ্ডৰ তেওঁলোকে লাভ কৰিব মাতৃহাৰা হ'ল বলিউডৰ বিশিষ্ট অভিনেতা আদিল হুছেইন গোৱালপাৰাৰ এখন চিকিৎসালয়ত ত্যাগ কৰিলে শেষ নিশ্বাক আদিল হুছেইনৰ মাতৃয়ে পঁচান্নব্বৈ বছৰ বয়সত মৃত্যু শ্বাহ ছয়দা আছিয়া খাতুনৰ জলেশ্বৰৰ পীৰবাৰীত সম্পন্ন কৰা হৈছে জনাজা অভিনেতাগৰাকীলৈ অনুৰাগীয়ে সমবেদনা জ্ঞাপন কৰিছে

আমাৰ চাৰিজন ভাই সৰু ভাইটি এজন আছে মোৰ আদিৰ হুছেইন এক্টৰ চবেই জানে তেখেতৰ সৰু ভাইটি সিও আহিছিলে আজি জনাজাত আছিলে সবেই সবে আহিছিলে দুহেজাৰ ওচৰাশী মানুহ হৈছিলে দুহেজাৰ মানুহ তেখেতক আনাই মাক মোৰ মা আৰু যাতে জনতবাসী হয় বৃহস্পতিবাসী যোৱা কৰিছো আমি চবেই দোৱা কৰিছো গোটেই অসমৰ পৰা মেছেজ আহিছে কাৰণ মানে ধৰক মই গোটেই অসমত ঘূৰি ফুৰিছিলোঁ এখনত মোক চিনি পায় আৰু বহুত মেছেজ পাইছোঁ ময়ো পাইছোঁ মোৰ ভাইসকলেও পাইছে বহুত অসমবাসী ৰাইজ তথা সকলোকে আহ্বান কৰিছে যোৱা কৰে মাৰ কাৰণে যাতে মাকে যোৱা কৰে আমাৰ কাৰণে যাতে যোৱা কৰে যাতে মা জানত দাসী হয় সেইটোৱে মই আহ্বান জনাইছোঁ আপোনালোকৰ জৰিয়তে গুৱাহাটী মহানগৰীৰ নিশা চলিল ড্ৰাগছ বিৰোধী অভিযান বৈশিষ্ট আৰক্ষীয়ে নতুন বজাৰত চলালে অভিযান অভিযানত এজন ড্ৰাগছ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে ধৃত সৰবৰাহাৰীটোৰ নাম ৰোহিত সিংলা ধৃতজনৰ পঁচিছটা ড্ৰাগছ ফটি কণ্টেইনাৰ ধৃতজনৰ পৰা জব্দ কৰিছে জব্দ কৰা হৈছে মোবাইল আৰু লগতে নগদ ধনু बनत विध